শিলগুটি বা উপল কলাৰে সজোৱা ৰণ নামৰ ল'ৰাটোৰ মৰমৰ কুকুৰ ল'লাৰ কাহিনী 17 খণ্ডত ভৰি দিছে। আপোনালোকৰ উদগনিৰ বাবে ই সম্ভৱ হৈছে। কাহিনীটো আৰম্ভ কৰোঁ। সকলো কাম সামৰি ৰণৰ মাক বজাৰলৈ ওলাল। তেওঁ হাতত বেগটো লোৱাৰ লগে লগে ল'লাই তেওঁক বাট ভেটি ধৰিলে। তেওঁক খোজ দিবলৈ অসুবিধা হোৱাকৈ সি আগত দৌৰাদৌৰি কৰি থাকিল। তেওঁ ল'লাৰ লগত কথা পাতিব ধৰিলে। তই কেনেকৈ জানিলি অ' মই কেনিবা যাব ওলাইছোঁ বুলি? সি তাৰ সৰু মাতটোৰে তেওঁলৈ চাই ভুকি থাকিল। তই যে মোৰ চেণ্ডেলপাত কুটিলি, মই কি পিন্ধিম? এযোৰ লৈ আহোঁগৈ, 1/2 ঘণ্টামান লাগিব। পাৰিবি দে এইখিনি সময় অকলে থাকিব? চুকচুকি দেখোন অকলেই থাকে। মাতি দিম নেকি তাইক? নাই, সি একো নুশুনে। উপায় নাপাই তেওঁ আধা খোৱা আৰু নোখোৱা চেণ্ডেলযোৰ আনি তাৰ মুখৰ আগত দি ক'লে, হোঁ এই পাতকে কুটি থাক। ল'লাই জানো কি বুজিলে, মনে মনে বহি পৰিল। মাক সেই ঠাইৰ পৰা লৰালৰিকৈ আঁতৰ হ'ল। ল'লাই চেণ্ডেলপাত নাকামুৰি তাৰ ওপৰত মূৰ থু থৈ সি শুই থাকিল। স্কুলৰ পৰা আহি ৰণে জোতাযোৰ কেতিয়াও ভালকৈ নাৰাখে। ভৰি এখনেৰে গচকি সি জোতা খুলি বাৰান্দাতে এৰি আহে। মাকে পিছত সামৰি থয়। সেইদিনাও তাকে কৰা দেখি মাকে মনত পেলাই দিলে, জোতাযোৰ ৰেকৰ ওপৰত থোৱা, মোৰ চেণ্ডেল খোৱাৰ দৰে তোমাৰ জোতাও খাব। ৰণে সাউট কৰি জোতাপাত উঠাই ৰেকৰ ওপৰত থলে। ৰণ অহা গম পাই ল'লা দৌৰি আহিল। ৰণে তাক কোলাত তুলি কাণ নাক পিটিকি মতানে মাইকী পৰীক্ষা কৰিব ধৰিলে। একো হোৱা দেখ নাপাই মাকক সুধিলে, মা ল'লা মতানে মাইকী? মাকে ক'লে, ল'লা মতা পোৱালি। ৰণে চকু দুটা সৰু কৰি মাকলৈ চাই সুধিলে, কেনেকৈ? মাকে বুজালে, মানুহকে আদি কৰি সকলো জীৱ জন্তুৰে পোৱালি অৱস্থাত দেখিবলৈ একেই থাকে। অৱয়ৱৰ পৰা মতানে মাইকী ধৰিব নোৱাৰি, মাত্ৰ লিংগ পৰীক্ষাৰ দ্বাৰাহে মতা বা মাইকী বুলি ধৰিব পাৰি। মই ল'লাক পৰীক্ষা কৰি পাইছোঁ, সি মতা পোৱালি। শিশুৱে সোধা প্ৰশ্নবোৰ সঠিক উত্তৰ নিদিলে সিহঁতৰ বুনিয়াদী পাঠ আধৰুৱা হৈ ৰয়। শিশুৱে মাকৰ পৰাই জীৱনৰ আদি পাঠ শিকে। সকলো শিশুৰ দৰে ৰণেও মাকৰ আগত অকপতে সকলো কথা কয়। সি মাকক জনালে যে ল'লা মতা বুলি নজনা বাবে আজি সি তাৰ লগৰ দেৱক ল'লা মাইকী বুলি ক'লে। এতিয়া চব গৰ্বৰ হৈ গ'ল। ৰণৰ চিন্তা দেখি মাকে বুজালে, তুমি কাইলৈ দেৱক সঁচা কথাটো ক'বাগৈ। ৰণে কন্দনামোৱা হৈ মাকক ক'লে, মই ক'ব নোৱাৰিম, সি মোক হাঁহিব আৰু বাকী ল'ৰা ছোৱালীবোৰে শুনিলে মোক বহুত জোকাব। সি হাত মুখ ধুই ইউনিফৰ্ম সলাই আহি মাকৰ আগত আকৌ কথাটো উলিয়ালে, দেৱৰ কথাটো কি হ'ব মা? সি মাকৰ সি আমাৰ ঘৰলৈ আহিব বুলি কৈছে নহয়, সি এনেও গম পাই যাব। মাকে ক'লে, তুমি সঁচা কথাটো ক'ব লাগিব। এটা মিছা কথা ঢাকিবলৈ আন এটা মিছা ক'ব লগা হয়। সেইদৰে যেতিয়া বহুত মিছা কথা কোৱা হৈ যায় ধৰা পৰে, সেয়েহে সঁচাটোকে ক'ব লাগে। খালি কোৱা ধৰণটো অলপ সলনি কৰি ক'লেই হ'ল। যেনে তুমি কালি দেৱক সুধিবা, তোমাক মই ল'লা মতানে মাইকী কৈছিলোঁ? সি ক'ব, মাইকী? তেতিয়া তুমি ক'বা, মই তোমাক ভুলকৈ ক'লোঁ, ল'লা মতা পোৱালিহে। হ'বনে? মাকে মাকৰ বুদ্ধিটো ৰণৰ পচন্দ হ'ল। খন্তেক পাছতে তাৰ আন এটা কথা মনত পৰে। সি পুনৰ মাকক সুধিলে, মোৰ জন্মদিনত জেঠাই আহিবনে? তুমি মাতিলে আহিব, কিন্তু তোমাৰ জন্মদিনটো বহুত দিন আছে, মাকে ক'লে। সি মাকৰ মোবাইলটো হাতত লৈ জেঠাইকলৈ ফোন লগালে। জেঠাইকে যেই ফোন ধৰিলে লগে লগে ৰণে ক'লে, জেঠাই তুমি মোৰ জন্মদিনত আহিব লাগিব দেই। তেওঁ কিবা কোৱাৰ আগতে সি পুনৰ ক'লে, এইবাৰ জন্মদিনত তুমি মোক গৰু পোৱালি এটা দিবা, হ'ব? থৈছোঁ বুলি কৈয়ে সি ফোনটো কাটি দিলে। ৰণ ল'লাৰ ষ্টৰিটো কণ্টিনিউ কৰিম, চাই থাকিব আগলৈ।